Hello everyone, welcome back to my YouTube channel. Hokoluke moro inata video le swagatam janaisu. Akha korisu apnaluk hokolu bhale ase. Aji moi bohu dina morot video eta loi aisu apnalukor majole. Apnaluke mok bohute koy asle je blouser collection dekhabole. Moi ekebare time e pua nasilo. To aji homoy milai video tu banaisu aru apnalukor majole moi agbohai dim video tu. আর আপনাদের যদি মোর চ্যানেলত নতুন হয় তেতিয়াহলে মোর চ্যানেলটো সাবস্ক্রাইব কৰি দিব ঠিক আছে আর আপনাদের আজি মোর ভিডিওটো চাই কেনেকৈ পালে কমেন্ট কৰিবলৈ নাপাহৰিব ঠিক আছে তেতিয়াহলে আজি ভিডিওটো ষ্টার্ট কৰোঁ বল হ্যালো এভরিওয়ান আজি মই আপোনালোকক এইখিনি ব্লাউজে দেখুৱাম ব্লাউজৰ ডিজাইনখিনি একেবাৰে সিম্পল হয় তেনেকে হেভি নহয় বাৰু আর আপোনালোকে বহুত কৈ আছিল হে কাৰণে আজি মই আপোনালোকৰ কাৰণে ভিডিওটো বনাইছো ঠিক আছে তেতিয়াহলে মই এটা আপোনালোকক দেখুৱাই যাম এটা এটা কৰি ঠিক আছে ফার্স্টতে মই আপোনালোকক দেখুৱাম মোর হাড়ি ব্লাউজ এটা দেখুৱাম হাড়ি মই তেনেকে ইমান নিপিন্ধু এইটো এটা চাওক আৰু মই এই ব্লাউজটো স্লিভলেছত চিলাইছিলোঁ এয়া চাওক আৰু হাড়িখন মই যোৱা বছৰ সৰস্বতী পূজাত পিন্ধিছিলোঁ মই চাইডত স্ক্ৰীনশ্বট লগাই দিম আপোনালোকে চাব এয়া চাওক একেবাৰে চিম্পল ডিজাইন হয় এনেকৈ পিছফালে ৰেড কালাৰত লগাই দিয়া হৈছিলে এয়া দেখিছেনে মই কোনো ধৰণৰ পেডেট লগোৱা নাই আপোনালোকে পেডেট লগাই ল'ব পাৰে এয়া ডিজাইনবিলাক একেবাৰে চিম্পল হয় মই তেনেকৈ হেভি ডিজাইন দিয়া নাই বাৰু তথাপিও দেখুৱাই গৈছোঁ আপোনালোকক আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আপোনালোকে ঠিক আছে এতিয়া নেক্সট দেখুৱাইছোঁ আপোনালোকক এইটো ব্লাউজ আৰু মোৰ ডিজাইনবিলাক কিন্তু একেই পাব আপোনালোকে দেই দেখিবলৈ এনেকৈ মই আগফালে ইউ কাট দিছোঁ দেখিছে পাছফালে এনেকৈ আছে বাটাৰফ্লাই ডিজাইনত দিছোঁ এয়া ধৰিব পাৰিছেনে আপোনালোকে আৰু হাতটো মই ইমানটো দিছোঁ আজিকালিতো হাতটো ইমানটোৱে দিয়া হয় আৰু ইমানটো দিলে পিন্ধিও ভাল লাগে এয়া চাওক একেবাৰে চিম্পল হয় থাৰ্ডতে এতিয়া আপোনালোকক দেখুৱাইছোঁ এইটো এটা ব্লাউজ এই কাপোৰযোৰ মই আপোনালোকক দেখুৱাইছিলোঁ আপোনালোকে যদি ভিডিঅ'টো নাই চোৱা চাব মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম তাত গৈ আপোনালোকে চাব ঠিক আছে এনেকৈ পিছফালে ইউ কাট দিছোঁ একেবাৰে চিম্পল আৰু ডিজাইনবিলাক আৰু এনেকৈ মই ৰছী এডাল দি দিছোঁ এয়া চাওক এনেকৈ ফুলবিলাক দি দিছোঁ দেখিছে একেবাৰে চিম্পল এতিয়া কৰ্টতে দেখুৱাম এইটো ব্লাউজ একেই হয় ডিজাইন এয়া চাওক ধৰিব পাৰিছেনে আপোনালোকে চেম ডিজাইন হয় গ্ৰীণটো নিচিনাই হয় পাছফালেও একেই ডিজাইন আছে এয়া চাওক এনেকৈ মই ইউ কাট দিছোঁ আৰু এডাল ৰছী দি দিছোঁ এয়া ফুল বেছিকৈ নাই দিয়া বাৰু ইয়াত অকণমান দি দিছোঁ আৰু এইফালে মোৰ চেইন লগা আছে মই চেইন লগাই পিন্ধি বেছি ভাল পাওঁ সেইকাৰণে মই চেইন লগা দিওঁ এয়া চাওক চেইন লগা দিছোঁ এয়া প্ৰতিটো ব্লাউজতে মানে মোৰ চেইন লগা থাকিবই আৰু পিন্ধিও ভাল লাগে সেইকাৰণে মই চেইন লগাই দিওঁ এয়া ধৰিব পাৰিছেনে আপোনালোকে আৰু মই ছাইডত পিকচাৰ লগাই দিম আপোনালোকে চাব কাপোৰযোৰ সৈতে লগাই দিছোঁ মই নেক্সট দেখুৱাইছোঁ আপোনালোকক এইটো এটা এয়া চাওক আগফালে মই এনেকৈ অকণমান ইউ কাট দিছোঁ পিছফালে পাণ কাট দিছোঁ এইটো ব্লাউজ মই দেখুৱাইছিলোঁ এবাৰ এই ব্লাউজটো মই এবাৰ সৰস্বতী পূজাত পিন্ধিছিলোঁ কাপোৰযোৰ সৈতে মই ছাইডত পিকচাৰ লগাই দিছোঁ আপোনালোকে চাব আৰু কেনেকুৱা লাগিছে জনাব পাছফালে এনেকৈ মই পাণ কাট দিছোঁ এয়া ধৰিব পাৰিছেনে আপোনালোকে এই কাপোৰযোৰ মই লৈছিলোঁ মিছ'ৰ পৰা যদি আপোনালোকে কাপোৰযোৰ কিনিব বিচাৰে মই ডেছক্ৰিপশ্যনত লিংক আৰু কোড দি দিম তাৰ পৰা আপোনালোকে বাই কৰি ল'ব ঠিক আছে এতিয়া নেক্সট দেখুৱাইছোঁ আপোনালোকক এইটো এটা ব্লাউজ হয় এয়া চাওক এইটো অকণমান হেভি ডিজাইন আছে এই ব্লাউজটোৰ কিন্তু মোক খুব বেছি ভাল লাগে কেইবাবাৰো পিন্ধিছোঁ মই এই ব্লাউজটো মই পেডেট লগোৱা দিছিলোঁ এয়া চাওক ধৰিব পাৰিছে আৰু এনেকৈ নেট লগোৱা দিছোঁ হাতটো ইমানটোৱেই দিছোঁ মানে চব ব্লাউজ মই এনেকৈ আৰু হাতটো আৰু পাছফালে ডিজাইনটো এনেকুৱা দিছোঁ পাছফালে অকণমান নেট দি দিছোঁ এয়া দেখিছে আপোনালোকে কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব ঠিক আছে নেক্সটটো দেখুৱাইছোঁ এয়া ছেইম হয় মোৰ গোটেইকেইটা ব্লাউজ একেই ডিজাইন হয় আগফালে আপোনালোকে ধৰিব পাৰিছে পাছফালেও চেম ডিজাইন আছে এয়া চাওক এনেকৈ মই ৰছী এডাল দি ফুল লগাই দিছোঁ গ্ৰে কালাৰত লগাই দিছোঁ
तो इतना मैं नेक्स्ट देखा अपने लोगों एटू एटा ब्लाउज एटू अकम डीप कट दिसो आगफाले धरिब पारिसेने आपनलोके आरो हातटो एनेको दिसो पासफाले एनेको डीप कट दिसो अकम बक्स डिजाइनर दिसो इया सब आरो एनेको रसिटा लगाय दिसो आरो ए कपुर जुरा होइते जति आपनलोके साबो बिचारे मय डिस्क्रिप्शनत लिंक दि दिसो तातै आपनलोके साबो आरो तारपर आपनलोके बाय करिब पारे ठीक আছে আপোনালোকে চাই লব এবাৰ আৰু নেক্সট এটা মই ব্লাউজ তো দেখুৱাইছো এটো এটা আফালে ফলা দিছিলো এয়া চাও এনে কই সিম্পল হয় একেবাৰে সিম্পল চাও এনে কই মই পিছফালে ইউ কাট দিছো ধৰিব পাৰিছে আপোনালোকে একেবাৰে সিম্পল ডিজাইন আৰু আপোনালোকে ব্লাউজ তো সিলাওতে ভিতৰত অকণমান কাপোৰ ৰাখি থব কাৰণ কেনে পিছত মানে হকট হৈ গলে আপোনালোকে তেতিয়া সিলাইটো খুলি পিনে ধুনিয়াকৈ পিন্ধিব পাৰিব আৰু একেবাৰে হেখত এতিয়া এটা ব্লাউজ দেখুৱাইছোঁ এইটো এটা ব্লাউজ একেবাৰে চিম্পল হয় একচুৱেলি কি হ'ল ইয়াৰ কাপোৰটো অকণমান কম আছিলে সেইকাৰণে মোৰ হাতটো দীঘল নোলালে ইমানটোৱে ওলাইছে এয়া চাওক এনেকৈ পিছফালে একেটা ডিজাইনেই দেখিব আপোনালোকে তো এইখিনিয়ে আছিলে ব্লাউজৰ কালেকশ্যন আৰু যদি চাব বিচাৰে মই দেখুৱাম বাৰু আৰু কেইটামান ব্লাউজ চিলাবলৈ দি থোৱা আছে আৰু মোৰ মানে কি হয় সকলোখিনি ব্লাউজৰ ডিজাইন একেই হয় অকণমান আগফালে মানে ফ্ৰণ্ট ডিজাইনটো কিছুমান চেঞ্জ কৰি দিয়া হয় তো বেক ডিজাইনটো মানে আপোনালোকে একেই দেখিব মোৰ বেলেগ ডিজাইন পিন্ধি মোৰ ভাল নালাগে আজি মোৰ ব্লাউজৰ কালেকশ্যন ইমানখিনিয়ে আছিলে ব্লাউজৰ কালেকশ্যন বুলিবলৈ তেনেকৈ ইমান বৰ বিশেষকৈ নাই এইখিনিয়ে আছিলে আৰু আছে মানে কেইটামান তো সেইখিনি পুৰণা হ'ল কিন্তু দেখুৱাম চিম্পল ডিজাইনে হয় আৰু মোৰ তেনেকৈ হেভি ডিজাইনো ভাল নালাগে মই এনেকুৱা ডিজাইনবিলাকেই ভাল পাওঁ সেইকাৰণে সব মানে ব্লাউজত একেই ডিজাইন দেখিব আপোনালোকে আৰু কিছুমান মই ব্লাউজ চিলাবলৈ দি থৈছোঁ মানে চেমেই ডিজাইন হয় তো তথাপিও আপোনালোকক দেখুৱাম বাৰু যদি আপোনালোকে বিচাৰে কমেণ্ট বক্সত জনাব ঠিক আছে আৰু মোৰ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব এণ্ড কমেণ্ট কৰিব ঠিক আছে তেতিয়াহ'লে আজিলৈ আহিছোঁ বাই বাই।